राज्यजुरी आमचूर मानव श्रृंखल कार्यसूची चिरांगर पलांगसुगुड़ आई नदी पारा मानव श्रृंखल कार्यसूची रूपायण कर आमचुए बान समस्क राष्ट्रीय समस्या घोषण दाबी बानपीड़ित उपयुक्त सहायता प्रदान दाबीबाद कार्यसूची আপনাদের জানে যা দুমাহ তিন মাহর পর আজি অসমৰ যি ভয়াবহ বানপানীয়ে ত্ৰাসৰ সৃষ্টি কৰিছে, যি ধৰণে মানুহৰ বিভিন্ন মাথাউৰি ছিঙি গৈ ব্যাপক হাৰত গৰাখহনীয়া হৈছে আৰু যি ধৰণে বানাক্ৰান্ত ৰাইজ বানপানীত ককবোকাই থকাৰ পিছত চৰকাৰে কোনো ধৰণৰ সহায় সহযোগ কৰি থকা নাই, তাৰ তীব্ৰ বিৰোধিতা কৰি আজি আমি এই আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিছোঁ। কাৰণ আমি দেখিছোঁ যে সম্পূৰ্ণভাৱে অসম চৰকাৰ বিফল হৈছে এই বানপানীৰ গৰাখহনীয়া ৰোধ কৰাৰ ক্ষেত্ৰত, আৰু বানপীড়িত যিসকল দুৰ্যোগত এতিয়া বানত ককবোকাই যায় ৰাইজবিলাকক সকলো ধৰণৰ সহায় সহযোগ আজি তেওঁলোকে বিভিন্ন ঠাইত আজি কেইটামান চাউল দিছে, বিভিন্ন ঠাইত খোৱা খাদ্য, শুকান খাদ্য, পানী আজি যোগান ধৰাত সম্পূৰ্ণ ব্যৰ্থ হৈছে, যাৰ কাৰণে আজি মানুহ বানপানীত ককবোকাই নাখাই থাকিবলগীয়া হৈছে, বহুধনক আজি মৃত্যুৰ মুখত গতি কৰিছে, বহুধনবিলাকক কোনো খাদ্য যোগান ধৰা নাই। গতিকে অসম চৰকাৰৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কেৱল শদিয়াৰ পৰা ধুবুৰীলৈকে কেৱল চৰকাৰী ধন ব্যয় কৰি নিজৰ ব্যৰ্থতা ঢাকিবৰ কাৰণে বানপীড়িত ৰাইজক কোনো ধৰণৰ সহায় নকৰাৰ ফলত যি বিৰোধ হৈছে তাক ঢাকিবৰ কাৰণে আচলতে মুখ্যমন্ত্ৰী এনেধৰণে ঘূৰি আছে। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীক আমি কৰজৰে আহ্বান জনাইছোঁ, এনেকুৱা ঘূৰিব নালাগে, কেৱল মাত্ৰ গৰাখহনীয়াবিলাক ৰোধ কৰক আৰু বানপীড়িত যি লাখ লাখ মানুহ এতিয়া বানৰ কবলত পৰিছে এই মানুহখিনিক খোৱা খাদ্যৰ পৰা আদি কৰি তেওঁলোকৰ ঘৰ বাৰী বনাই দিয়াৰ ক্ষেত্ৰত আৰ্থিক সাহাৰ্য প্ৰদান কৰি এই মানুহখিনিক উদ্ধাৰৰ ব্যৱস্থা কৰক। আজি কেন্দ্ৰীয় চৰকাৰে সম্পূৰ্ণভাৱে দেখিছোঁ মাহিয়াৰ দৃষ্টিৰে অসমক চাইছে, 2016 চনৰ পৰা আজিৰ তাৰিখলৈকে আজি এই বান অসমৰ বানপানীৰ কাৰণে অসমৰ বান গৰাখহনীয়া ৰোধ কৰাৰ কাৰণে বানপীড়িত ৰাইজক সকলো ধৰণৰ সহায় কৰাৰ কাৰণে কোনো ধৰণৰ পেকেজ ঘোষণা নকৰিলে। গতিকে এই কাৰ্যক আমি তীব্ৰভাৱে নিন্দা কৰিছোঁ আৰু কেন্দ্ৰীয় চৰকাৰক আমি আগৰ পৰাই কৈ আহিছিলোঁ যে অসমৰ বানপানী সমস্যাটোক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰিব লাগে, ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰি বান অসমৰ যি দুৰ্যোগ এই দুৰ্যোগ মোকাবিলা কৰি মানুহখিনিক উদ্ধাৰ কৰিব লাগে। কিন্তু সম্পূৰ্ণভাৱে অসম চৰকাৰ বিফল হৈছে, যাৰ কাৰণে আমি আজি আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিছোঁ আৰু মুখ্যমন্ত্ৰী ডাঙৰীক আমি আহ্বান জনাইছোঁ যে কথাৰে নহয় কামেৰে, এতিয়া কেৱল উন্নয়নৰ কথা তেওঁ নগাঁওতো আমচুৰ মানৱ শৃংখল কাৰ্যসূচী বান গৰাখহনীয়া সমস্যা সমাধানৰ দাবীৰে প্ৰতিবাদী কাৰ্যসূচী নগাঁও আৰু বৈজ্ঞানিক পদ্ধতিৰে গৰাখহনীয়া প্ৰতিৰোধৰ দাবী সংগঠন আজি গোটেই অসমব্যাপী আজি বানপানীৰ যি তাণ্ডৱ, আজি কৰোণা মহামাৰীৰ লগত মানুহৰ আজি উপাৰ্জনৰ পথ একেবাৰে বন্ধ হৈছে, তাৰ ওপৰতেই বানপানীৰ যি সমস্যা আজি গোটেই অসমত বানপানীৰ যি সমস্যা হৈছে তাতে দেখিছোঁ আমি যে চৰকাৰে পৰ্যাপ্ত পৰিমাণৰ সাহায্য দি থকা নাই, চৰকাৰে যিমান দূৰ ব্যৱস্থা ল'ব লাগে আমাৰ দাবী মানিব লাগিব, বৈমাৰী সোণতলিতো মানৱ শৃংখল কাৰ্যসূচী আমচুৰ বানপানী আৰু গৰাখহনীয়া সমস্যাৰ স্থায়ী সমাধানৰ দাবী প্লে কাৰ্ড ফেষ্টুন লৈ মানৱ শৃংখল কাৰ্যসূচী ৰূপায়ণ কৰিছে আমচুৱে। আজি আমি দক্ষিণ কামৰূপ জিলা আমচুৰ তৰফৰ পৰা মানৱ শৃংখল কাৰ্যসূচী আমি ৰূপায়ণ কৰিলোঁ। চৰকাৰে এই যি বানপানী গ'ল, তিনিবাৰকৈ আমাৰ বানপানী গ'ল, কোনো সাহায্য নিদিলে, কোনো ধৰণৰ গৰাখহনীয়া ৰত্ন কৰিলে, আমি তাৰ কাৰণে আজি আমি দক্ষিণ কামৰূপ জিলা আমচুৰ তৰফৰ পৰা আমি মানৱ শৃংখল কাৰ্যসূচী ৰূপায়ণ কৰিলোঁ। এইটো হ'ল বিজেপি চৰকাৰ ব্যৰ্থ, চৰকাৰৰ বিৰুদ্ধে আমি মাত মাতি আছোঁ। বিশেষকৈ বানপানী সমস্যা, গৰাখহনীয়া সমস্যা, ৰাইজে বানপানীত ককবকাই থাকিবলগীয়া হৈছে।